পিছত আজি আইছি ধুনিয়াকৈ আজি দেখুৱাব কেনেকুৱা আমাৰ শ্বুটিঙত ক'ত ধুৱাই কিংকা কৰি থাকোঁ আমি এই গাঁও আমাৰ শ্বুটিঙত আৰু এই এইটো যে এইটো এইটো লগাই লোৱা যেন লাগে এইটো লগাই লোৱা নাই এইটো আচলি হয় তো গাইজ ৱেলকাম টু মাই চেনেল সঞ্জীৱ লাইফষ্টাইল এতিয়া আমি গৈ আছোঁ ভাঙা টিভিৰ ঘৰত মানে খেতিকাৰ ঘৰত আৰু মোৰ লগত আছে ইয়াৰ ভাস্কৰ গতিকে ব্লগটো বহুত বেছি মজা হ'ব গতিকে চাই থাকক আৰু আমি গৈ আছোঁ তাত এতিয়া আমি গম পাম মতে শ্বুটিঙত আছে বোলে গতিকে শ্বুটিঙৰ দৃশ্য দেখাম আৰু তাৰ ঘৰত যাব পাৰিম না আৰু কিবা কিবি দেখাই আছোঁ গতিকে চাই থাকক বহুত মজা হ'ব ধুনীয়াকৈ বাইকখন ষ্টাৰ্ট কৰি এতিয়া যাম আৰু ভাই বৰষুণ আহিছে দেখোন কি কৰা যায় এই চকটোৰ পৰা লেফ্ট ছাইডে গ'লে খেতিকাই ঘৰত যাব পাৰি আমি এতিয়া ৰাইট ছাইডে আহিছোঁ মানে মঙলদৈ ৰোড আৰু খেতিকাইক ফোন কৰিছিলোঁ ফোন কৰাত কৈছে ডাইৰেক্ট শ্বুটিঙলৈ আহি যাওঁ মানে শ্বুটিং হৈ আছে এতিয়া আমি শ্বুটিঙৰ তালৈ গৈ আছোঁ কিন্তু ওপৰ ফালেহে বহুত বেছি বৰষুণৰ দেখা পাইছোঁ বৰষুণ হয় নেকি আৰু যদি আপোনালোকে প্ৰথমৰ পৰা আহিছে এই চেনেলটোত আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু অলপমান শ্বেয়াৰ কৰি দিয়ক লগ বন্ধুলৈ তেনে আহক আহক যাই আছোঁ আহি পালোঁ বেয়া বৰষুণ দাউৰি আছোঁ এই বৰষুণ লাগ ভাল বাটত নাপালোঁ কিবা আহি পালোঁ আহি বহি আছোঁ ৰাস্তা আৰু মই বোলো বুজি বুজি আহিলোঁ অলপমান বেছি কৰি দেখা নাই আৰু এয়া ঘৰৰ মানুহৰ কাপোৰ সামৰি আছে আৰু আমি আগৰ ৰুমত যাব লাগিব আগৰ সেইটো ৰুমত মানে ইয়াত বহিলে পানী পৰে বোলে সেইটো কাৰণে আমি আগত যাম আৰু ইয়াতেই শ্বুটিং হয় আৰু ইয়াতেই মানে ৰেকৰ্ডিঙৰ কাম হয় আৰু ইয়াত ধুনীয়াছে ভাস্কৰ বহি আছে আৰু চাওঁ আমি তাতে বহিছিলোঁ তাত পূৰা ভিজি গৈছে এতিয়া ফাষ্ট মুড কৰি দেখাইছোঁ আপোনালোকক চাওঁ কিমান জোৰত বৰষুণ দিছিল ইয়াত আহি ভিতৰত বহি আছোঁ মেয়া এটা বৰষুণ এয়া আমাৰ ঘৰত আছে এতিয়াহে গম পালোঁ ইয়াৰ মানে মোৰ মতে বাবা বুলি মাতে ঘৰত মই মানে গমেই পাওঁ ঘৰত বাবা বুলি মাতে গতিকে বাবা আৰু মই বহি আছোঁ ইয়াতে এখেতাৰ মানে শ্বুটিং চাম বুলি আহিলোঁ য'ত শ্বুটিং হয় তাতে বহি আছোঁ কিন্তু বৰষুণ এৰাই নাই গতিকে দেখাব পৰা নাই ঠিক নাই চাই থাকক বাৰু দেখাই আছোঁ বহুত টাইম বহিলোঁ ইয়াৰ ঘৰৰ মানুহে গৰু আনিলে অলপ অলপ বৰষুণ এৰিছে আৰু আপোনালোকক দেখাই আছোঁ চাওক ক'ত কেনেকৈ ৰেকৰ্ডিং কৰে এয়া চাওঁ ইয়াতে ৰেকৰ্ডিং কৰে অডিঅ' ৰেকৰ্ড কৰে ইয়াতে ৱাও তাম চালত লগাই থৈছে দেই এইবিলাক আৰু এয়া চাওক দুটাকৈ মনিটৰ আছে ইয়াতে মনিটৰৰ স্ক্ৰীণত চাই ভিডিঅ'বোৰ এডিট কৰে আৰু এক্সট্ৰা বেটাৰী এটা আছে এইটো বেটাৰী কাৰেণ্ট গ'লে বেটাৰীটো কৰে বৰষুণ শেষ কিন্তু গাড়ীৰ ওপৰত চক পাত ভিডিঅ' কৰি আছোঁ চেল্ফি কৰি ল'লোঁ দীপদাৰ শ্বুটিং চাম বুলি আহি থাকিলোঁ আহি পূৰা বৰষুণ শ্বুটিং চাব নাপালোঁ সেয়া বৰষুণত আৰু ময়ো কৰিব নিলোঁ ঘুমেটিহে আহিল বৰষুণ দিওঁতে ঘুমেটি মাৰিহে ল'লোঁ তাৰপিছত ইহঁতো আহি পালা বঢ়িয়াকৈ তাৰপিছত এতিয়া ৰাতি সময় হৈ আহিছে এতিয়া দীপদাক লগ পালে বহুত ভাল লাগিল তাৰপিছত এয়া আমাৰ এইবিলাকত শ্বুটিং হৈ থাকে ধুনীয়াকৈ এইখন চিটিকা ঘৰ এইখন খিটিকাই ঘৰ তাৰপিছত আজি আহিছি ধুনীয়াকৈ আজি দেখুৱাব কেনেকুৱা আমাৰ শ্বুটিঙত ক'ত ধুৱাই কিংকা কৰি থাকোঁ আমি এই গাঁও আমাৰ শ্বুটিঙত দিবা আজি শ্বুটিং হ'ব নহয় পিছে আজি এতিয়া ক'ত হ'ব বৰষুণ দিছিল তাৰ গোটেইগিলা লেতেৰা হৈ গ'ল মানে পূৰা ভিজি গৈছে সেইকাৰণে গতিকে শ্বুটিং দেখাব নোৱাৰিম অঁ দেখাব পাৰিলে হয় বৰষুণ নিদিলি এতিয়া বৰষুণটো আহিল নহয় সেইকাৰণে দুৰ্ভাগ্যবশতঃ মোৰ বহুত ছাবস্ক্ৰাইবাৰ কৈ আছে মানে দীপদালত ভিডিঅ' এটা কৰিছোঁ ওচৰতে যিহেতু গতিকে সেই বুলি ভাবিও আহিলোঁ ভাস্কৰতাটো আহিলোঁ লগ পাই বহুত ভাল লাগিল বঢ়িয়া বঢ়িয়া আৰু ইয়াকো চাই থাকিবি দেই বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাই আছে আমাক জিংকা ধৰি লৈছে ইহঁতকো ল'বি আৰু তাৰপিছত যদি এনেকুৱা ভিডিঅ' চাই থাকিব বিচাৰি তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বি আৰু কমেণ্ট কৰি জনাবি কি ভিডিঅ' বনাই থাকে আৰু কেনেকৈ বনোৱাই ই দেখাই থাকিব বঢ়িয়াকৈ আৰু দাইলত শুনিলোঁ আমি কি দাইল এতিয়া কমে এতিয়া বৰষুণৰ বতৰত দাইলত নাহে নহয় সৰু চাই এতিয়া মনত নাহি এতিয়া মনত কৰিব লাগিব কিন্তু এটা কথা ইয়াতে মই কওঁ এই দীপদাৰ কাৰণে মানে গোটেই মানুহে গম পাইছে যে দৰঙৰ ভাষা এনেকুৱা মানে সেইটো কাৰণে বহুত বেছি আমাৰ দৰঙৰ গৰম গতিকে দীপদাৰ ইয়াতে এটা আমি কিবা এটা শুনিম আৰু এতিয়া দাইলৈ এতিয়া নাহে আৰু এতিয়া অলপ মই চিন্তা কৰোঁ তাৰপিছত আকৌ মোৰ ওচৰত আহি অব্যাহত দেখাই দিছোঁ শ্বুটিং কৰি ধৰি থাকে ঠিক আছে মনত কৰি লওঁ অঁ দেখাই লওক এইখন ঘৰতে চিপৰাই শ্বুটিং হয় গৈ দেখাই আছোঁ আৰু চাওক ইমান জোৰত বৰষুণ দিছিল মানে আৰু এই খেতিকাৰ ঘৰ এয়া বোকা চাওক বোকা হৈ গৈছে এইটো ৰাস্তা কেতিয়া পকা হয় বা আৰু এয়া বোকা ইচ কি কৰি যাওঁ কি কৰি যাওঁ এই জোতা চোতা পিন্ধি এই আৰু ইয়াতে হয় চিপিৰাৰ শ্বুটিং আৰু বোকা হৈ গৈছে বহুত বেছি বৰষুণ দিছিল বাবে আৰু বেছি আগত যাব নোৱাৰা যাব হ'লে আগৰ পৰা দেখাই আছোঁ
এয়া আপোনালোকে দেখি হয়তো গমেই পাইছে, আৰু আপোনালোকে যদি কমেন্ট কৰে তেনে আকৌ এদিন আহি দেখাবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ' ব্লগ ভিডিঅ' আজি তেনে শ্বুটিঙৰ নহ'ল আৰু নাই, আজি বৰষুণ দিলে সেইকাৰণে শ্বুটিং নহ'ল। আকৌ কেতিয়া হ'ব? কালি। কালি হ'ব চাগে যদি বতৰটো বেয়া নহয়। আৰু কিবা এটা কৈ দিয়া মোৰ চেনেলত দাদাৰ কি হৈছে ব্লগ চেনেল সঞ্জীৱ লাইফষ্টাইল, সঞ্জীৱ লাইফষ্টাইল আৰু সকলোৱে চাব, আপোনালোকে মৰম আশীৰ্বাদ দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট গোটেইখিনি কৰি দিব আৰু সঞ্জীৱ লাইফষ্টাইল হয় চেনেলটোৰ নাম। আৰু এইটো যে এইটো লগাই লোৱা যেন লাগে, এইটো লগাই লোৱা নাই, এইটো আছিলে হয়, ভাল লাগিল বাৰু। হয় থেংক ইউ। অহাৰ পৰাই মানে লুকাই আছে, দেখা নাই একচুৱেলি বাৰু বৰষুণে দি আছিল, এতিয়া লগ পালোঁ। এই কিবা এটা কৈ দিয়া দাদাৰ চেনেলটো আপোনালোকে চাব, যিমান পাৰে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে তেওঁৰ নতুন নতুন ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে তেওঁৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু হয়তো কালি আহিব পাৰোঁ যদি একো প্ৰব্লেম নহয়, মোৰ যদি ঘৰত যাব লগা নহয়, কালি শ্বুটিং দেখা পাম চাগে। নিশ্চয়। ঠিক আছে বাৰু। বাইদেউ দেউতা ক'ত যাবি? এতিয়া মই মঙ্গলত যাম, গাড়ী সেই আৱপুতেল নাই, সেই ঢাপ ঢিপ মাৰি আছে, সেইকাৰণে তেলখন আকৌ বন্ধ হৈ গ'লে দিগদাৰ হ'বতো, তেল দিবতো, তেলটো ভৰাই আনো, তাৰপিছত বৰষুণো আহিছে কি হয় বাৰু চাওঁ এনেকৈ আৰু। দে দে তাৰপিছত এতিয়া বৰষুণ নিদিলে বঢ়িয়াকৈ চুটি দেখা পালি হয়, বৰষুণটো দিগদাৰ কৰিলাতো। এতিয়া কি দনতাত যাবি? এতিয়া দনতাত যাম, বঢ়িয়াকৈ মোকো কবি মই ইয়াই আছো বুলি কবি। অঁ অঁ দে বাৰু, বাই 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 টাটা। মানে আমি গৈছিলোঁ দ্বীপজ্যোতি দাৰ ঘৰত, কিন্তু দুৰ্ভাগ্যবশতঃ বৰষুণ দিলে আৰু বৰষুণৰ কাৰণে শ্বুটিঙো নকৰিলে সিহঁতে, আৰু এইকাৰণে ভায়া মানে দেখাব নোৱাৰিলে শ্বুটিঙৰ বিহাইণ্ড দ্য চিনবিলাক, আৰু আমি দেখাবলৈ মানে গৈছিলোঁ আপোনালোকৰ কাৰণে, কিন্তু এই আৰু কয় নহয় সবাগ আমাৰ নহয় সিদ্ধি বাটত আছে বনাবি দি। তো এতিয়া আমি দুখ মানে গৈ আছোঁ দলৰ ঘৰলৈ, আৰু দলৰ ঘৰত গৈ পেলাই অলপমান ভিডিঅ' কৰিম, আৰু গাড়ী চলাই আছে কাৰণে ময়ো কৈছোঁ বাৰু। আৰু মানে কি বেছি মানে বাইক চলাই থাকিলে বেছি কথা কমা গৈ মানে নকোৱা নাই, আৰু মানে দলৰ লগত কিবা কিবি আলোচনা আছে, গতিকে তাত যে আলোচনা কৰিম দেখাম বাৰু, গতিকে চাই থাকক আৰু কি আলোচনা হয় মানে কৈ আছোঁ ৰ'ব আপোনালোকক চাই থাকিব। আহি আমি পালোঁ বেজপাৰা, আৰু দলৰ লগত আলোচনা কৰাৰ ভিতৰৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তেনে অতি সোনকালে অন্য ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।